কনকলতা। 42ৰ পুৱা জ্বলিলে তেজৰ জুই। ক্ষুদ্ধ জনদেৱতা জাগিলে, জাগিলে ধৰ্ষিত দলিত আত্মা, জীৱাছিল শুই। বিজুলী প্লাৱনে বিয়পি পৰিলে সেনানীৰ আহ্বান, পূৰবে পশ্চিমে ৰজন জনালে অগ্নি কবিৰ গান। তই কৰিব লাগিব অগ্নি স্নান, সাজু হ সাজু হ সাজু হ নজোৱান। হুংকাৰি উঠিল মুক্তি যুঁজাৰু, ওলাই আহিল অসমী গাভৰু। মৃত্যু বিজয়ী গাঁৱৰ জীয়ৰী দীপ্ত কনকলতা, লুইতৰ পাৰৰ ৰণ ৰংগিনী স্বদেশ মুক্তিব্ৰতা। কলংপুৰৰ কোলাত আছে গাঁও বৰঙাবাৰী, তাতে পুৰণি কলীয়া দোলা কাষৰীয়া বৰুৱা ঘৰৰ শাৰী। তাৰে এঘৰতে বুঢ়া ককাকেৰে আছিলে কনকলতা। পাট গাভৰু ছোৱালীজনী ন জীৱনৰ ন সপোনেৰে মনতে পুলকিতা। ভাল পাই তাই শইচ সোণোৱালী, ভাল পাই তাই দামুৰী পোৱালী চোতালৰ দুবৰি যাচে। ভাল পাই তাই তামোলেৰে ভৰা আপোনাৰ বাৰীখন, ভাল পাই তাই তগৰ মালতী নাহৰ কেতেকী লিহিৰি পতীয়া গোন্ধোৱা বিৰিণাবন। ভাল পাই তাই আপোন দেশৰ আকাশ বতাহ জোন, ভাল পাই তাই লুইতৰ বা কয় কিবা ৰুণ ৰুণ। গাভৰু কালৰ সুৰৰ সপোন দেখি তাঁতৰ পাতত চানেকি বাচোতে পিছে দেখিলে এদিন কোনোবা কবিয়ে বাটে বাটে দেখো অগ্নিগানৰ জুই ফিৰিঙতি সিঁচে। ৰাতিৰে ৰাতিটো গানটো কনকলতাৰ সপোনত বাজি ৰল। হাঁহি মুখীয়া সৌ পাট গাভৰুৰ নতুন কথাৰ ন ভাৱনাত মুখনি গহীন হল। পুৱাতে উঠি কি মনতে ভাবিলে তাই, আমাৰ দেশৰ আজি একোতো নাই। 7 সাগৰৰ সিপাৰৰ পৰা কোনোবা এজন ইংৰাজ ৰজাই আমাৰ দেশ চলাই। গোলাম বিদেশীৰ আমি অসমীয়া, মৌকুহখিনি কোনে চুহি নিয়ে? মোৰ ভুকুৱাই সজোৱা বনোৱা মৰে। জীৱন উচৰ্গী দলে দলে গৈ আমি নমৰিলে কেনেকৈ দেশ তৰে? মনতে পাঙিলে দেশৰ কাৰণে জীৱন উচৰ্গিম, সময় আহিলে বুকুৰ তেজকো আজলিৰে বাকি দিম।